নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম মাঘ বিহুৰ ৰাতি 12 বজাৰ পিছৰ পৰাই এৰাশিয়ে লাভ কৰিব সুখবৰ। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহোঁ প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই দিনটিত সূৰ্যদেৱৰ ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱত কেইটামান ৰাশিৰ বাবে এই সময় থাকিব অতিকৈ লাভকাৰী ও উত্তম হিচাপে। এই সময়ছোৱাই এই ৰাশিলৈ লৈ আহিব সুখৰ বতৰা। বৰ্তমান সময়ছোৱাত এই ৰাশিৰ ওপৰত মা লক্ষ্মী অধিক প্ৰসন্ন হ'ব, যাৰ দ্বাৰা আহিবলগা সময়ত এওঁলোকে কোনো ডাঙৰ সুখবৰ লাভ কৰিব পাৰে। ঘৰ পৰিবাৰত সুখৰ বাতাৱৰণ বনিব, প্ৰেম সম্বন্ধ থাকিব আগতকৈ মজবুত, আয়ৰ নতুন দিশ খুলিব, ৰোজগাৰৰ নতুন দিশ মিলিব। বৰ্তমান সময়ছোৱাত এই ৰাশিয়ে সকলো সুখ সুবিধা প্ৰাপ্ত কৰিব। বৰ্তমান সময়ত এই ৰাশিৰ লোকৰ আগতকৈ অধিক উৎসাহ আৰু মনত প্ৰসন্নতা ভাৱ দেখা যাব। এই সময়ছোৱাত হয়তো আপোনাৰ ঘৰলৈ কোনো নতুন অতিথিৰ আগমন ঘটিব পাৰে। চাকৰি আৰু ব্যৱসায়ত বহুতো ডাঙৰ সুখবৰ লাভ হ'ব পাৰে। পৰিয়ালত সকলোৰে সহযোগ পাব, আত্মবিশ্বাস আগতকৈ অধিক বাঢ়িব, বন্ধুত্বৰ লগতো সম্বন্ধ আগতকৈ অধিক মজবুত বনিব, বাধা হৈ থকা দিশসমূহ উলখাব, সময় থকা ধন পোৱাৰো যোগ ৰৈছে। আহিবলগা সময়ত হয়তো কোনো কোনো দিশৰ পৰা লাভ ঘটিব পাৰে, অকস্মাত ধন লাভৰো যোগ ৰৈছে। এই সময়ছোৱাত এই ৰাশিৰ ওপৰত দেৱী লক্ষ্মীৰ অশেষ কৃপা থকা বাবেই এই ৰাশি লোকে এই সময়ছোৱাত প্ৰগতিৰ দিশে অধিক আগবাঢ়িব পাৰিব। জীৱনত ঘটিব লগা পৰিৱৰ্তন আপোনাৰ বাবে এই সময়ত বিশেষ হিচাপে ৰ'ব। শিক্ষা, চাকৰি, ব্যৱসায়তো সুখবৰ মিলাৰ সম্ভাৱনা ৰৈছে। মুঠতে আহিবলগা সময় আপোনাৰ বাবে অতিকৈ শুভ ও উত্তম হিচাপে ৰ'ব। গতিকে জানো আহক সেই ৰাশিকেইটানো কি কি। সেই ৰাশিকেইটা হৈছে মকৰ ৰাশি, কুম্ভ ৰাশি, বিষ ৰাশি, তুলা ৰাশি, বিশ্চিক কন্যা, মেঘ কুম্ভ আৰু সিংহ ৰাশি। সেয়েহে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধমনে লিখিব জয় মা মহালক্ষ্মী। ধন্যবাদ।